Nuhujiba kothare, nuzuhiba pahare, bukute gupute kihe juri gole, huli kubunuari. Kahore ahi tumi, sairu ahi, jugore morombur, asuje khaboti. Jogu ahiri rivate lahe lahe barhise lahe lahe uthise moromore dhoraji khahote. To here I aru, a new day and a new vlog. মানে আজি ভাবিছো যে অল ফুরিয়া হ নেকি সানডে বুলি আৰু মানে কি পিকু ঘৰত নাছিল তাই নিজৰ ঘৰত গৈছিল তো আহিলে ইতা তাই লগত ফুৰিব যাম বুলি ভাবিলো আৰু তো আজি ফ্রি টাইম বুলি আৰু উলাই যাওঁ বুলি অলপাই নাই আৰু ইফালে ঘৰৰ মানুহ ঘৰৰ কাম কৰাত ব্যস্ত ভালকে সাফা কৰা ভালকে সাফা কৰা এইলে ভালকে ভালকে কি মই ঘৰত নাই ঘৰ একদম মানে গৰু গোহালিত কো বেছি বেয়া আছিল আমাৰ আহি পিনে সাফা কৰিছো তিনি দিনৰ পৰা আহা পৰা মই ঘৰে সাফা কৰিছো ইমান লেতেৰা কৰি দিছে এইটো আছে না কাম কৰা দাই এটা কল কৰ কৰ এখানে লেতেৰা আছে দে আমার জুতা যে মোর জুতা যে ভালকে পানি মার তো আমি আজি গই আছো কোট সেটা মোক কই দিও মানে এই ব্রহ্মপুত্র যে ফেন্সি ফেন্সির ঘাটত মানে নতুনকে এখন মানে পার্ক খুলিছে মানে ব্রহ্মপুত্র ভিউ পয়েন্ট পার্ক তো সেই পার্কখন চাবলৈ গৈছো বলক মায়াবিনী এই প্ৰব্লেমটো প্ৰায় দেখাই যায় মানে কি চাওঁ এই চাইলেঞ্চাৰ গাৰ্ডডাল এনেকৈ ভাঙি থৈ দিয়ে মানে নিজে খুন্দা খালেতো গম পাওঁ কিন্তু নিজেও খুন্দা মৰা নাই কেনেকৈ বা কি হয় নাজানো আৰু তো এতিয়া গৈ ল'ম বলক বঢ়িয়াকৈ কিন্তু মায়াবিনীয়ে 7 বছৰে কিন্তু একদম টপ ক্লাছ চাৰ্ভিচ দিছে কিন্তু মানে কি মাইলেজ একদম মানে 45+ দিয়ে এনেকুৱা মানে চাৰ্ভিচ দিছে মানে মই সুখী বিৰাট যে মানে মায়াবিনী ইউজ কৰি আছো এতিয়া খালি মানে অলপ কিছুদিন পিছত আৰু চেঞ্জ কৰিব লগা হ'ব আৰু আহি আহি পালোঁ অলপ ৰখিলোঁ ৰ'ব মানে কি একজেক্ট কোনটো পইণ্টত মানে পাৰ্কখন আছে সেইটো ধৰিব পৰা নাই কাৰণ লোকেশ্যন চাইছোঁ য'ত মানে ঘাট বহুতটা ন ব্ৰহ্মপুত্ৰ কোনটো ঘাটত মানে সেই পাৰ্কখন আছে তাকে আৰু ইফালে পিকু আহিছে ভালকৈ কাম চাম কৰিছানে নাই ঘৰত চাৰে চাৰি দিয়েছে নে নাই অঁ নহ'লে ঘৰত থৈ আহিম আৰু তো বৰ্তমান এই আছা গ্ৰপৱেৰ ওচৰত আছোঁ তো এতিয়া গৈ আছোঁ আৰু তো পুটুককৈ আহি পালোঁ আৰু মানে কি পাৰ্কিংটো বেলেগ জেগাত পাৰ্কিংটো মানে এই মেঘদূত ভৱন আছে যে মেঘদূত ভৱন অপজিট চাইডত পাৰ্ক কৰিব লাগে তো এতিয়া পাৰ্ক কৰি দিলোঁ ফ্ৰী অফ কষ্ট এতিয়া মেইন জেগাত গৈ আছোঁ বলক তো এইখনে নতুনকৈ খোলা পাৰ্কখন ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰণ্ট আৰু মানে লোকেশ্যনটো মানে কি কাছাৰী হৈ আহিলে মানে পাণবজাৰ পানী টেংকি পাব নালাগে এইখিনিতে পায় আৰু গেটখন এতিয়া টিকেট কাটি লওঁ বলক তো টিকেট কাটিলোঁ টিকেট দুজনৰ 100 টকা লৈছে মানে এজনৰ 50 টকাকৈ আৰু মানে পইচা হিচাপত বস্তু সেনেকুৱা দেখিব পালে ভাল আছিলে চাওঁ কি হয় বলকচোন মানে ভিউ পইণ্টটো ব্ৰহ্মপুত্ৰৰ ভিউ পইণ্টটো দেখাই পাই বোলে ইয়াৰে পৰা তো সেইটো চাই লওঁ ৰ'ব পায় নে নাপায় ধুনীয়াকৈ চাওক এইটো ভিউ একদম ধুনীয়া বাগিচা আছে এখন ধুনীয়া গাৰ্ডেন আৰু চাওক আগফালে একদম ব্ৰহ্মপুত্ৰখন দেখা পায় ওচৰত গৈ দেখাই আছো বলক তো ওপৰৰ পৰা তলত আহিলোঁ আৰু সন্মুখত দেখিলোঁ চাওক এয়া ওচৰতে উমানন্দ মন্দিৰ এয়া আৰু এইটো ঘাটটো নদী গোটেই একদম চাওক এইখন বাৰ্কৰ ভিউ পইণ্ট বহুতকেইটা আছে চাওক বৰ্তমান প্ৰথমটোত আছোঁ আমি আৰু সেইফালে যে দুটা তিনিটামান আৰু ভিউ পইণ্ট আছে তো সেইফালে বহিব পাৰে আপোনালোকে মানে ইয়াৰ পৰা ধুনীয়াকৈ দেখা পায় আৰু নাজাৰাটো ইয়াত কিন্তু ধুনীয়া বতাহ বলি থাকে দে মানে কি এই যোনে যোনে গম পায় এই ওচৰতে মানে ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰ আছে তো তাৰে ভিউ পইণ্টৰ যোনটো তো চেম ভিউ পইণ্টৰ যোনটো মানে ফিল সেই ফিলটোৱে পায় মানে ইয়াতে ইয়াতে বহিয়ে ভাল লাগিছে ৰ'ব মানে কি অলপ ৰ'দটো পৰি আছে মুখত কিন্তু এইখিনি ভাল লাগিছে অলপ ফটোটোও ভাল হৈছে এইখিনি আমাৰ ফটোজেনিক মানুহ ক'ত ফটো মাৰা হ'লনে নাই ঘূৰিকে আছা লাষ্টখন এটা ইদে ইয়াতে বল ইয়াৰ পৰা নদীৰ পাৰত যাওঁ আৰু তলত গৈ আছোঁ ৰ'ব মানে কি চবফালে ৰ'দেই ৰ'দ য'তেই যাওঁ তাতে ৰ'দ মানে টিকটিকিয়া ৰ'দ সেইকাৰণে তলত যাওঁ এইফালে ছাই আছে সেইফালে গৈ বহিম আৰু অলপ কি বিচাৰি বিচাৰি আহি আছে অঁ এনেকৈ পকাই পকাই আহিব লাগিব গোটেই কি যদি এন্ট্রি থাকিলে হয় না এই তালে গলো হয় আৰু পাৰিলে যদি সেইটো পাৰত যদি যোৱা ব্যৱস্থা কৰি দিয়ে সেই আইলেণ্ডখনত কিন্তু মজা হ'ব কিন্তু পাৰি বাৰু কিন্তু আৰু ক'ত যাব দিব আৰু এইটো একচুৱেলি ডেটিং প্লেচ হয় মানে কি আমাৰতো সেইদিন নাই বাৰু কিন্তু এইবাৰ যে সৰস্বতী পূজাত না ভেলেণ্টাইন ডে পৰিছে না ফালি দিব ফালি দিব
সচাকে সরস্বতী পূজাত না এবার একদম এখন পার্ক চাবলগীয়া হব, এনে হেন্ডিক কলেজ কটন কলেজ সব সন্মুখতে আছে না, তো সেখানে আছে লোর পার্ক আর সরস্বতী পূজাত আইব যুবক যুবতীয়ে আর পারমিশন দিছে আছে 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 কিন্তু লাইন বুট কি আহিম র পরশি আহি আছো রো কি খোজকাঢ়ি খোজকাঢ়ি আহিল মানে মায়ের পিনিক উঠাই ডাইরেক্ট আহিম নতুন পার্কৰ দৰ্শন শেষ, এতিয়া আমি এটা নতুন জাগাত গৈ আছো বলক, মানে থাম্বনেইলত যি দেখিছে তাত গৈ আছো বলক, গৈ আছো মানে ইয়াৰে পৰা এটা ঘূৰি হে পল্টন মৰজা ষ্টেচন গৈ আছো, পল্টন মৰজা মানে ডাইৰেক্ট ৰিজাৰ্ভ বেংকৰ যোনটো লাইন সেইফালে গৈ আছো। আজি বাৰু কোনো জাৰ্ণি কৰিব অহা নাই ষ্টেচনত, মানে কি আজি খাব আহিছো আৰু চাব আহিছো নতুন বস্তু এটা, গম পাব ৰব, বৰ্তমান মানে কি পাৰ্কিং কৰি লওঁ গুৱাহাটী ষ্টেচনৰ ওচৰত, এনেকৈ 10 টকা দি মায়াবিনিং পাৰ্ক কৰি দিলোঁ, এতিয়া লেটছ গ'। আপোনালোকৰ মনত আছেনে যে মই এই ৰঙিয়াত যে ট্ৰেইন ৰেষ্টুৰেণ্টৰ মানে এই ট্ৰেইন ৰেষ্টুৰেণ্ট এখন দেখাবলৈ গৈছিলোঁ, যে মই তাত বহুত বিভিন্ন ধৰণৰ মানে খোৱা লোৱা পায় ৰেষ্টুৰেণ্ট আৰু এখন ট্ৰেইনৰ মানে ডবাৰ ভিতৰত, তো ইয়াতে পল্টন বজাৰ ষ্টেচন আহি পাইছোঁ, পল্টন বজাৰ ষ্টেচনতো এনেকুৱা এখন মানে এই ডবাৰ ৰেষ্টুৰেণ্ট এখন খুলিছে ধুনীয়া, তো গৈ চাওঁ বলকচোন কেনেকুৱা লাগে। তো এইখনে এইখন ৰেষ্টুৰেণ্ট আৰু মানে কি আজিকালি এই ট্ৰেইনটো বহুত চলিছে কিন্তু, মানে ফ্লাইটৰ ভিতৰত ৰেষ্টুৰেণ্ট, ট্ৰেইনৰ ভিতৰত ৰেষ্টুৰেণ্ট, গুৱাহাটী ষ্টেচন এইটো, গুৱাহাটী ষ্টেচন তাৰে ঠিক অপজিটত এইখন ট্ৰেইন ৰেষ্টুৰেণ্ট, বলক ভিতৰত যাওঁ। মজাই একদম, মানে কি ৰঙিয়াত যে যোনখন ট্ৰেইন ৰেষ্টুৰেণ্টত গৈছিলোঁ তাতকৈ বহুত ওপৰত, মানে ভাল লাগিছে, কিবা এটা ধুনীয়া ডেকৰেশ্যন, তো ধুনীয়াকৈ সজাইছে একদম বেলুন চেলুন দি, আৰু যিহেতু মানে ভেলেণ্টাইন ডে আহি আছে ন, তো সেই ৰঙা ৰঙা চব। আইটেমৰ দাম কেনেকুৱা হা চাই লোৱা, ও মা এই কিয়া হে, এইবাৰ 2023 ৱৰ্ল্ড কাপৰ যোনটো থিম, তামাম দেখোন ৱৰ্ল্ড কাপৰ থিম চাব, 2023 ৱৰ্ল্ড কাপৰ, তো আমি বেলেগ একো লোৱা নাই, জাষ্ট কফি লৈছোঁ, মানে যি দাম হেভি দাম, আৰু হেভি মানে চবৰ কাৰণে হেভি নহ'ব পাৰে, মোৰ কাৰণে হেভি, কাৰণ মানে কি 2 কাপ কফিত মানে 120 টকা লৈছে, তো দাম হৈছে আৰু অলপ তথাপিতো। আৰু এটা বস্তু চাওকচোন, এই ছোৱালীজনীয়ে ৰাজস্থান ৰয়েলছৰ জাৰ্চি পিন্ধা যেনে লাগিছে, কিবা নাজানো আৰু। তো সেইখন ৰেষ্টুৰেণ্ট খাই কেনেকুৱা লাগিল, মানে কফি খালো ন, কফিটো নে বেয়া নহয় কিন্তু চাহৰ দাম 50 টকা, 50 টকা মানে ইয়াত এচি হয় 50 টকাত, এচি ৰেষ্টুৰেণ্ট 50 টকা নিদি কি তোমাৰ 5 টকাত দিব নেকি, গুমটিৰ দোকান পাইছা, মানে কফি খাই বিদায় দিলো আৰু, মানে যি দাম হিলে গেছো মানে, আৰু এতিয়া ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, কেনেকুৱা পালে জনাব, আৰু মানে চাই থাকিব ভিডিঅ'বিলাক, মানে ভিডিঅ'বিলাক ভিউজ কমি গৈছে, আপোনালোকে চাব আৰু যিমান পাৰে, তো সেয়াই আৰু, তো ভিডিঅ'টো শেষ কৰোঁ, কেনেকুৱা পালে জনাব, টাটা বাই বাই।